আঘোণৰ কুঁৱলী আঁতৰাই ৰ'দত জিলিকি থকা সোণালী ধান খেতি আনন্দৰে চপাই আনি কৃষকে বিবিধ প্ৰকাৰৰ ধান থয় ভঁৰালত। আনন্দ উলাহত মন হয় ফৰকাল। ওচৰ চাপি আহে ভোগালী বিহু। চাওঁতে চাওঁতে পালেহি আজি এই ভোগালী বিহু। অসম লোককলাৰ দেশ। বহুৰঙী লোক সংস্কৃতিৰে এই দেশ ভৰপূৰ হৈ আহিছে। পাহাৰে ভৈয়ামে সিঁচৰিত হৈ থকা কৃষ্টিৰ হীৰামুকুতাই নিৰৱধিভাৱে নাচে গাই এই দেশৰ মাটি পানী বায়ুৰ মাজেৰে নিগৰা বিমানহীন বিৰামহীন সংগীত। সেই সংগীতৰ লহৰে লহৰে জাতি বৰ্ণ ভাষা সম্প্ৰদায় নিৰ্বিশেষে বুঢ়া মেথা মুনিহ তিৰোতা ডেকা গাভৰুৰ পৰা মইনা অকণমানীহঁতলৈকে সমাজৰ সকলো বৰ্গৰ লোকে কৃষ্টিৰ আনন্দৰ সাগৰত ডুব গৈ থাকে। এয়াই বোকা পানী বায়ুৰ অসম, সোণৰ অসম, সৌন্দৰ্যৰে ভৰা সুন্দৰৰ অসম। এইখন অসমৰে নানা জাতি জনজাতি আৰু উপজাতিৰ প্ৰতিটো খেল বা ফৈদৰ মাজত নিজা নিজা লোক উৎসৱ আছে। বছৰটোৰ নিৰ্ধাৰিত সময়ত প্ৰত্যেকেই নিজৰ লোক উৎসৱ দি অতি উলহ মালহেৰে উদযাপন কৰে। এই মহান পৰম্পৰাই যে কেৱল থলুৱা সংস্কৃতিৰে সংস্কৃতিক উদ্ধাৰ কৰিছে এনে নহয়, সংৰক্ষণ আৰু প্ৰচাৰো কৰি আছে। ইয়াৰ বৃহত্তম অসমীয়া জাতিটোক একত্ৰিত কৰি ঐক্য মৈত্ৰী সম্প্ৰীতি আৰু ভাতৃত্বৰ এনাজৰিয়ে নিকপ কপিয়েকৈ বান্ধি বৰ অসমৰ গঢ়াৰ সপোন বাস্তৱত ৰূপায়িত কৰাৰ সোণালী পথৰো সূচনা কৰিছে। প্ৰকৃতপক্ষে ইয়ে জগাই তুলিছে সকলো স্তৰৰ অসমীয়াৰ মাজত উদাৰ জাতীয়তাবোধ। অসমৰ লোক উৎসৱসমূহৰ ভিতৰত জাকত জিলিকা হ'ল আমাৰ মৰমৰ বিহুগীতা। বিহু বুলি ক'লেই অসমৰ ভূখণ্ডত নিগাজীভাৱে বসবাস কৰি থকা অসমবাসীৰ প্ৰাণত হিল্লোল উঠে, আনন্দত উতলি উঠে হৃদয়। কৃষিভিত্তিক বিহুৰ উৎসৱ অসমৰ সকলো মানুহৰ মাজত মিলনৰ সেতু নিৰ্মাণ কৰে। উৎসৱ মধু আলোড়নে গগন কঁপায়, দুখ সুখ পাহৰি বিহুৰ নামত ৰাইজ উবুৰি খাই পৰে। জীৱনে জীৱনে প্ৰতি ধমনীতে তেজ প্ৰবাহিত হয় এই বিহুৰ। বিহু বুলি ক'লেই যেন আমাৰ অসমীয়াৰ দেহ মন নাচি উঠে। বিহু বুলিলে জাতি অজাতিৰ কথা নাই, শত্ৰু মিত্ৰৰ বাচ বিচাৰ নাই, তেতিয়া মাথো থাকে এটাই পৰিচয়, আমি অসমীয়া, বিহু বলীয়া অসমীয়া। বিহুৱেই আমাৰ জীৱন, জীৱনৰ মান আৰু সন্মান। আমাৰ বিহু তিনিটা। অৱশ্যে এই আলোচনাত বহাগ আৰু কাতি বিহুৰ কথা কোৱা নাই, মই কম মাঘ বিহুৰ গতি প্ৰকৃতি তাৎপৰ্য আৰু মাধুৰ্যৰ বিষয়েহে মই যৎকিঞ্চিত এই ভিডিঅ'টিত আপোনালোকক ক'বলৈ প্ৰয়াস কৰিছোঁ। সকলোৱে জনা কথা যে পুহ আৰু মাঘৰ মাহৰ সংক্ৰান্তিৰ দিনটোত দুমাহী বোলে। সংক্ৰান্তিৰ আগৰ দিনটোক কোৱা হয় উৰুকা। উৰুকা হ'ল কোনো এটা উৎসৱৰ আগৰ দিনটো বা আদিবাসৰ দিনটো। মাঘ বিহুৰ উৰুকাৰ দিনটো সুকীয়াকৈ মূল্যায়ন কৰা হয়। অকল উৰুকাই নহয়, তাৰো 10-15 দিনৰ আগৰ পৰাই মাঘ বিহুৰ উদযাপনৰ কাৰ্যসূচী আৰম্ভ হয়। মাঘ বিহুৰ মেজিৰ বাবে চেমনীয়া ডেকাহঁতে প্ৰতি সন্ধিয়া পথাৰলৈ গ'ল শালি ধানৰ নৰা উভালে, লানি লানি নৰাৰ ডোম বান্ধে, নৰাৰ ডোমত বহে শুৱে উমলে, ইটো খেলৰ লৰাই সিটো খেলৰ নৰা চুৰ কৰি আমোদ পায়। নৰা নথকা ঠাইত লোকে বিৰিণা কহুৱা কাটি গোট খুৱায়। কোনো কোনোৱে কলৰ শুকান পাত, গছৰ ডালপাত সংগ্ৰহ কৰে। উৰুকাৰ 3-4 দিনৰ আগতেই প্ৰতি গৃহস্থৰ পৰা বাঁহ তোলে, বাঁহ নথকাই মূল্য দিয়ে। কোনো কোনো অঞ্চলৰ লোকে পৰ্বত পাহাৰৰ হাবিৰ পৰাও মেজিৰ সামগ্ৰী যোগাৰ কৰে। মহিলাসকলে তাৰ 3-4 দিনৰ আগৰে পৰা ঢেঁকীত চিৰা, সান্দহ গুড়ি আৰু লাড়ু পিঠাৰ বাবে চাউলৰ গুড়ি কৰে। তেওঁলোকে তিল নাৰিকল আদিৰ পিঠা পুৰে, তিল নাৰিকলৰ লাড়ু বান্ধে, কোমল বাঁহৰ পাবত জুলীয়া পিঠাগুড়ি ভৰাই চুঙা পিঠা পুৰে। সেই সময়ত খেতিৰ মাহ, তিল, বুট, মচুৰ ঘৰ প্ৰায় প্ৰতিটো ঘৰতে পোৱা যায়। কৃষকে কুঁহিয়া পুৰি, ৰস পগাই, জুলীয়া মিঠৈ, গুড় আদি বনায়। গতিকে লাড়ু পিঠা সান্দহৰ বাবে আইসকলে কোনো বস্তুৰে অভাৱ নকৰে এই মাঘ বিহুক। সেইকাৰণেই এই মাঘ বিহুক ভোগালী বিহু বুলিও কয়।
মাঘ বিহুৰ উৰুকাৰ দিনা গঞা ৰাইজে বিল, পুখুৰী, নদী আদিত মাছ ধৰে। খাহী, পুঠি, হাঁহ, পাৰ আদি সমূহীয়াকৈ ভোজ ভাত খায়। চেমনীয়া ডেকাহঁতে পথাৰত ভেলাঘৰ সাজি লগে ভাগে ভাত খায়। গোটেই ৰাতি ৰং ৰহস্যৰ মাজেৰে কটাই মাঘ বিহুৰ উৰুকা উদযাপন কৰে। সেইদৰে মহিলাসকলেও পিঠা পনা তৈয়াৰ কৰে, ঘৰৰ চোতাল সৰা মচা কৰে। কোনো কোনো ঠাইত মহিলাই উৰুকাৰ ৰাতি সুকীয়াকৈ লগে ভাগে ভাতৰো আয়োজন কৰে। ব্যস্ততাপূৰ্ণ উৰুকাৰ নিশা পাৰ হ'লেই আহি পৰে সংক্ৰান্তি বা দুমাহীৰ বা মাঘ বিহু। বিহুৰ দিনা বোৱাৰী পুৱাতে সকলো লোকে ঢাৰি পাতি এৰি গা পা ধুই বসন পৰিধান কৰি ডিঙিত গামোচা, ধূপ ধূনা, শৰাই, খেতিৰ মাহ, তিল পিঠা পনা মেজিৰ ওচৰত গুৰিত থৈ নৈবদ্য সাজি চাকিত ধূপ ধূনা জ্বলাই অগ্নিক প্ৰণাম জনায়। মেজিত অগ্নি সংযোগ কৰে। প্ৰজ্বলিত মেজিৰ জুইলৈ বুলি প্ৰসাদ, মাহ, তিল পিঠা পনা আগবঢ়াই ৰাইজে সেয়া গ্ৰহণ কৰে। অগ্নিৰ তাপেৰে হাত ভৰি আৰু দেহৰ শক্তি আহৰণ কৰে। বছৰটোৰ বাবে ৰোগ তাপ, জ্বৰ, ব্যাধি, মাৰি মাৰক, শত্ৰুভয় আদিৰ পৰা পৰিত্ৰাণ লাভ কৰি ধনে ধানে সুখে সমৃদ্ধিৰে ভৰি সকলো সমাজৰ মানুহৰ মাজত শান্তি বিৰাজ কৰিব বুলি প্ৰবল বিশ্বাস কৰে এই মেজিৰ অগ্নিক। মেজিৰ অগ্নি সংযোগ হ'ল এক প্ৰকাৰৰ অগ্নি পূজা। এই পূজাৰ ফল মানৱ জাতিৰ বাবে কল্যাণকাৰক। মেজি জুই সংযোগ কৰাৰ পাছত ৰাইজে সেই থানতে নাম কীৰ্তন কৰি প্ৰভু ভগৱন্তক আৰাধনা কৰে। বেলি উঠাৰ পাছত জা জলপান কৰি ডেকাহঁতে হাও বনটা ধূপ কৰি কচুগুটি, আজিকালি ফুটবল, ক্ৰিকেট, হকী, তাছ আদি খেলিবলৈ লয়। বুঢ়ামেথা আইসকলে নামঘৰত, কীৰ্তনঘৰত, গোঁসাইঘৰত বিধে বিধে নাম কীৰ্তন কৰে। সৰুৱে ডাঙৰক বিহুৰ সেৱা জনায়, ডাঙৰে সৰুক আশীৰ্বাদ দিয়ে। দূৰ দূৰণিত চাকৰি, ব্যৱসায়, অধ্যয়নৰত সবেও নিজৰ ঘৰ বুলি মাঘৰ বিহুত গোট খায় নিজৰ ঘৰখনত। এই মাঘ বিহুৱে সকলোলৈ কঢ়িয়াই আনক আনন্দৰ উৎসৱ। মনৰ পৰা বিদ্বেষ আঁতৰাওক, সকলোৰে দুখ সুখ আঁতৰাওক, সকলোলৈ সুখৰ আনিবল জোৱাৰ আনক। মাঘ বিহুৰ মেজিৰ জুয়ে যাতে আমাৰ অসমৰ প্ৰতিজন লোকৰে দুখ সুখ জুইত পুৰি সুখৰ আনিবল জোৱাৰ আনে, তাৰ কামনা কৰি মাঘ বিহুৰ শুভেচ্ছা যাচিলোঁ আমাৰ এইটো যে সফলতাৰ খোজৰ প্ৰতিজন পৰিয়ালবৰ্গলৈ, সদস্যবৰ্গলৈ, আৰু আমাৰ অসমৰ প্ৰতিজন লোকৰে যাতে সুখ সমৃদ্ধি আহে। এতিয়া যদি দুখ আছে, সেই মেজি জুয়ে সকলো দুখ নাইকিয়া কৰি সকলোলৈকে যে সুখ কঢ়িয়াই নাই, তাৰে কামনা কৰি এই ভিডিঅ'টি সামৰিলোঁ। মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা জানিছিলোঁ। ভিডিঅ'টি চাই যদি আপোনালোকৰ ভাল লাগিল, লাইক কৰিব, চেনেলটিও ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ। পুনৰ লগ পাম, আজিলৈ আহোঁ, নমস্কাৰ।